ব্লাউজৰ ডিজাইন কৰি বিপদত আদিত্যম শইকীয়া। মোৰছত কাপোৰ বনাব আহিছিলে বিয়াৰ আগত, ব্লাউজ বনাব আহিছিলে বেছিকেলি। তো মই তেখেতৰ বিয়াৰ কাৰণে কেইটামান ব্লাউজ ডিজাইন কৰিছিলোঁ, তেনেকৈ আমাৰ চিনা পৰিচয় হৈছিলে। 22 বছৰতে 2000 কোটি টকা প্ৰবঞ্চনাৰে সৰকাই ৰাজপুত্ৰৰ দৰে জীৱন যাপন কৰা বিশালক ভদ্ৰ লৰা বিভূষণ আদিত্য শইকীয়াৰ। মই বিশালক এজন শান্ত, ভদ্ৰ আৰু খুব অমায়িক ল'ৰা হিচাপে লগ পাইছোঁ আৰু শেষলৈকে তেনেকৈ পালোঁ। হয়, বিশালৰ টকাৰে গ্লেমাৰ কিনিব খোজা সুমি কাষ চাপিছিল ফেশ্বন ডিজাইনাৰ তথা চলচ্চিত্ৰ পৰিচালক আদিত্য শইকীয়া। ৰঙীন দুনিয়াত ৰূপকথাৰ নায়ক নায়িকা হ'ব খোজা বিশাল আৰু সুমি ঘনিষ্ঠ হৈছিল আদিত্যবৰ সৈতে। এই সুযোগ এৰি দিয়া নাছিল দ্য ব্লেক আমব্ৰেলাৰ বাবে ধন বিচাৰি হাবাথুৰি খাই থকা আদিত্য শইকীয়াইও। বিচৰা ধন NFDCৰ পৰা নোপোৱাৰ পাছত, বিশাল আৰু সুমিক লগ পোৱাৰ পাছত যেন হাততে সৰগ ঢুকি পালে আদিত্য শইকীয়া। টকাৰে পৃথিৱী কিনি পেলোৱাৰ সপোন দেখা বিশালে এষাৰ কথাতে দ্য ব্লেক আমব্ৰেলা নিৰ্মাণৰ বাবে 3 কোটি টকা দিয়াৰ প্ৰতিশ্ৰুতি দিলে আদিত্য শইকীয়া। বিনিময়ত এটাই চৰ্ত বিশালা, মুখ্য নাৰী চৰিত্ৰত থাকিব লাগিব সুমি। সেই চৰ্তত একে আশাৰে সমৰ্থন জনালে আদিত্য শইকীয়াই। গুৱাহাটীতে প্ৰথম কথা বতৰা পতাৰ পাছত উদয়পুৰত সম্পন্ন হ'ল সুমিৰ বহুচৰ্চিত বিয়া। অৱশ্যে আঠে বেঠে নমতাৰ বাবে ঠেহ লাগি ডেষ্টিনেশ্যন ৱেডিঙৰ আলহী নহ'ল আদিত্য। কিন্তু বিশালৰ টকা আৰু সুমিৰ গ্লেমাৰৰ আগত বেছিপৰ টিকি নাথাকিল আদিত্যমৰ ঠেহ পেচ। বিয়াৰ পাছতে সুমিক লৈ ডুবাইলৈ ওলোৱা বিশালৰ সৈতে একেলগে ওলাল আদিত্যম শইকীয়াও। ডুবাইৰ বুৰ্জ খালিফাত এনিশাতে 9 লাখ টকীয়া ভাড়াৰ চুটত বিশাল আৰু সুমিৰ সৈতে আদিত্যমে সম্পন্ন কৰিলে দ্য ব্লেক আমব্ৰেলা নিৰ্মাণৰ চুক্তি। এই কথা নকলেও ডুবাইত 1.5 কোটি টকাৰে বিশাল আৰু সুমিয়ে শ্বপিং কৰাৰ কথা স্বীকাৰ কৰিলে আদিত্যম শইকীয়াই। কোটি টকাৰ কিমান কোটি টকাৰ বাবে এইটো বিশালে জানিব, তেখেতে বেলেগ সময়ত কিনিছে বা মই নজনাকৈ কিবা যদি দামী বস্তু কিনিছে সেইটো মই নাজানিম। ডুবাইত কোটি কোটি টকা উলুৱাই গুৱাহাটী পোৱাৰ পাছত বিশাল, সুমি আৰু আদিত্যমে দ্য ব্লেক আমব্ৰেলাত চুক্তিবদ্ধ কৰিলে হীৰা মণ্ডি খ্যাত জেছন শ্বাহক। ব্ৰিটিছ অভিনেতা জেছন শ্বাহ আৰু সুমিক লৈ 25 দিন শ্বুটিং কৰাৰ পাছত আধৰুৱা হৈ গ'ল আদিত্যম শইকীয়াৰ সপোন দ্য ব্লেক আমব্ৰেলা। মইতোটো এতিয়া মানসিকভাৱে সেইখন ছবি কৰাৰ মানে অৱস্থাত নাই, যিখন ছবিয়ে আজি মোক এনেকুৱা এটা পৰিস্থিতিত থিয় কৰি দিছে, মই সেই ছবিখনৰ সম্পৰ্কে এতিয়া একো ভাবিবই নোৱাৰোঁ। সুমিৰ ব্লাউজৰ ডিজাইনৰ পৰা বিশালক ভাল লৰা আখ্যা দিলেও বিনিয়োগৰ নামত আজিলৈকে এটা টকাও দিয়া নাছিল বুলি জনালে আদিত্য শইকীয়াই। ছবিখন শেষ, শ্বুটিঙেই শেষ নহ'ল, গতিকে তাত যিখিনি আছে খৰচৰ কথা যিটো আপুনি সুধিছে সেইটো তেখেতসকলৰ অফিচিয়েলি পেমেণ্ট হয়, একাউণ্ট টু একাউণ্ট পেমেণ্ট হয়, মোলৈ নাহে। আত্মপক্ষ সমৰ্থন কৰিবলৈ গৈ বিশাল ফুকনক চাৰ্টিফিকেট দিয়া আদিত্য শইকীয়াক প্ৰয়োজনত সোধা পোছা কৰিব পাৰে তদন্তকাৰী আৰক্ষীয়ে। ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।